তই আগত মোক গান গুৱাইছ ন এনেকে সুধিছিল বোলো দাদা আগত গান গুৱাইছ ন মই 2004ৰ পৰা 11-12লৈকে মই একেৰাহে গাঁৱৰ ঘৰে ঘৰে খেতি কৰিছোঁ মই পিট নোহোৱাহাতেন কুসুম কৈলাশৰ এটা বেলেগ এটা পৰ্যায়ত কাম কৰি থাকিলোঁ গোটেই কেতিয়াবা ফোন কৰে ভাল ইম্পৰ্টেণ্ট ফোন এটা আহিছে বুলি ধৰিব আৰু তোমাক গালি দিব এনেকুৱা ধৰণৰ মানে বহুত মেণ্টেল মই টৰ্চাৰ পালোঁ মই নমস্কাৰ নিউজ এইটিনৰ বিশেষ অনুষ্ঠান শিল্পীৰ মনৰ কথাৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ আজি আমি দুজন বিশেষ শিল্পীক আমাৰ অনুষ্ঠানৰ মাজলৈ আমি লৈ আহিছোঁ খুবেই জনপ্ৰিয় দুইজন অসমৰ সংগীত জগতৰ অতিকে চৰ্চিত দুয়োগৰাকী শিল্পী মোৰ হতে আছে কুসুম কৈলাশ হয় নমস্কাৰ আৰু আমাৰ আছে মাধৱ ৰঞ্জন নমস্কাৰ গতিকে দুয়োগৰাকী শিল্পীক আমি আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ দুয়োগৰাকী শিল্পীৰ হতে আমি কিছু কথা পাতিম তেওঁলোকে বৰ্তমান সময়ত কি কৰি আছে বা তেওঁলোকৰ এই যাত্ৰাটোৰ বিষয়ে কিছু আমি আঁৰৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম গতিকে আমি অনুষ্ঠানৰ মাজলৈ যাবলৈ আৰম্ভ কৰিছোঁ আপোনালোকো আমাৰ হতে এই যাত্ৰাৰ সহযাত্ৰী হওক আমি পোনে পোনে প্ৰথমে যাব খুজিছোঁ কুসুম কৈলাশৰ কাষলৈ কুসুম কৈলাশ বৰ্তমান সময়ত কিহত বিজি হৈ আছে বৰ্তমান মই খেতি কৰি আছোঁ হয় কঠীয়া পাৰি শেষ হৈছে খেতি কৰি আছোঁ আৰু গতানুগতিক আৰু এই সময়কণ মই খেতিৰ লগতে বিজি থাকোঁ খেতি প্ৰায় কঠীয়া পাৰি শেষ হৈছে আৰু আৰু 20-25 দিনৰ পিছত হয়তো ৰুই ৰুম আমি ৰুই মেলি ক্লিয়াৰ হ'ব আৰু মাজে সময়ে মানে খালী গানৰ মাজত আছোঁ মাজে মাজে গান মানে এইখিনি সময়ত এতিয়া খেতি বেছিকৈ প্ৰাধান্য দিয়া হৈছে খেতি প্ৰাধান্য হৈছে দিয়া আছে তাৰ মাজে মাজে গানৰ গান কৰি আছোঁ গান কৰি আছোঁ গান খেতিও প্ৰায় উঠিম গানো হৈ যাব চব এইখিনি সময়ত আচলতে কুসুম কৈলাশে নিজকে কেনেকৈ চায় এজন খেতিয়ক হিচাপে নে এজন কণ্ঠশিল্পী হিচাপে মই বিশেষকৈ খেতিৰ সময়খিনিত মই আচলতে সঁচা কথা ক'বলৈ গ'লে এজন খেতিয়কে আচলতে মই গান চানবিলাক মই বহুত দেৰিকৈ গাইছোঁ আচলতে গান লিখা মানুহ মই গান গাম বুলি ভবাটো বহুত দেৰি হ'ল আৰু দেৰিকৈ হোৱাৰ কাৰণে দেৰিকৈ ৰাইজে চিনি পাইছে বাৰু আৰু এইখিনি সময়ত খেতিয়ক কেতিয়াবা খেতিয়ক হৈও ভাল লাগে আৰু এইখিনি সময়ত মই খেতিয়ক গানতকৈ মই খেতিৰ ওপৰত মানে নিজকে খেতিৰ লগত মানে জড়িত হৈ থাকি ভাল লাগে এইখিনি সময়ত আপুনি এইমাত্ৰ উল্লেখ কৰিলে অকণমান শেহতীয়াকৈ আপুনি আহিছে গানৰ জগতখনলৈ হয় হয় কিন্তু আমি যিমান দূৰ জানো আপুনি বহুত আগতে কিন্তু গানৰ জগতখনলৈ আহিছিলে আহিছোঁ কিন্তু আপুনি তাৰ মাজতে আকৌ ঘূৰি যাবলগীয়া হ'ল তাৰপাছত পুনৰ গানৰ মাজলৈ আহিলে 2000 আচলতে আমি মাধৱ দা মই আমি এনেকৈ আমি আচলতে 99 পৰাই আমি গানৰ মানে কেছেট জগতখনৰ লগত আমি ষ্ট্ৰাগল কৰিছোঁ মাধৱ কা মই আমি এটা মৰাণৰ টীমে তাৰপিছত আমি 99 পৰা 2004 একা চেগাকৈ গুৱাহাটীত থাকিলোঁ যিমানখিনি ষ্ট্ৰাগল কৰিব লাগে য'ত য'ত যাব লাগে যি যি কৰিব লাগে কৰিলোঁ তাৰপৰা নোৱাৰিহে আমি মৰাণলৈ ঢাবলি মেলি দিছোঁ সেইখিনি সময়তে আপুনি জুবিন গাৰ্গক কিবা এটা গীত গোৱাবলৈ আহিছিলে জীৱনৰ প্ৰথমখন কেছেটৰে গান মাধৱ দা মই আমি গোটেইখিনি মিলি কৰিছোঁ আৰু সেইখন প্ৰথমটো গানেই গীতটো খুব দীঘল হৈছিলে এনেকুৱা কিবা এটা হৈছিলে নাই নাই দীঘল গানটো তাৰ নেক্সট সেইটো বেলেগ বেলেগ সেইটো নেক্সট বহুত দীঘল হোৱাটো বেলেগ আৰু দাদাক প্ৰথম গানটো গোৱাবলৈ মাধৱ দা মই এনেকৈ আমি গোটেইকালে আহিছোঁ গানটো গোৱাইছোঁ গানটো মানে ঠিকেই লিখি নিছোঁ কিন্তু গানটো মানে অন্তৰাটো আগে এনেকৈ ওলাই আছে মানে এইভাগে মানে এইপিনে স্থায়ীটো আছে এইভাগে অন্তৰাটো আছে অন্তৰাটো আগে থকাৰ কাৰণে মানে গানটো ট্ৰেকটোৰ লগত মিলা নাই বাৰু প্ৰতি কিন্তু গানটোতো নহয় তাৰপৰা মোৰ লাগিছে ভয় মই প্ৰথমবাৰ গান গোৱাইছোঁ তাৰপৰা উভতাই চালে অঁ ঠিকে আছে বুলি কৈ গাইছে আৰু দাদা সেইটো মনত মানে জুবিন গাৰ্গক গান গোৱাবলৈ ইমান সহজ নহয় ইমান সহজ নহয় মানে আমিতো প্ৰথম আহিছোঁতো কিন্তু মানে বাকীবিলাক মানুহে মানে জুবিন গাৰ্গ বুলিলে বিৰাট ভয় কৰে কিন্তু তাত গৈ আমি দেখিছোঁ জুবিন দা একদম সহজ হ'ল একদম মানে ইজি মানে জুবিন গাৰ্গে আচলতে ওচৰৰ পৰা পোৱা হ'বলৈ গম পায় একদম জুবিন দা বুলিলে এই জুবিন দা কি কৈ দিয়ে ঠিক নাই এনেকৈ কয় মানে কিন্তু জুবিন দা কুসুমক কৈছে এই এই গানটো তই লিখিছ নি এই অন্তৰাটো বৰ তহঁতি সাধু লিখা এক পাত লিখি আনিছোঁ অন্তৰাকিটা বৰ ধুনীয়া লিখিছ তই সাধু লিখা দি লিখি আনিছ ইমান দীঘল এপাত লিখি আনিছ অন্তৰাকিটা বেলেগ এটা লগাই দি বৰ ধুনীয়া লিখিছ তই
সেইবোৰ মনত আছে এতিয়া মোৰ প্ৰথম গানটোতে তেনেকুৱা প্ৰশংসা পালে অকণমান আগবাঢ়িবলৈ সুবিধাও হয় মনটো ভাল লাগে নিশ্চয় আচলতে তেওঁ সংগীত জনা মানুহ আৰু বহুত বেছি অভিজ্ঞতা থকা মানুহ তেখেতক তেওঁ টক্কৰ মাৰিলে গম পায় আচলতে মানে এই বস্তুটো কি হ'ব কি নহ'ব আৰু তেওঁ ভাল লাগে সেইবিলাক স্মৃতি আছে আৰু বহুত গান মই ৰিচেণ্ট কোনোবা এখন মানে মই থিয়েটাৰ এই বছৰ নহয় কোনোবা এবছৰ মানে তেওঁ আৰু মই একেলগে গানো গাইছোঁ তেতিয়া মানে অলপ ঘনিষ্ঠতাটো অলপ আগতকৈ মানে বেছি হ'ল মানে আৰু বহুত বছৰ পিছত মানে গানৰ যোগেদিহে দাদাক লগ পাইছোঁ মোক সুধি প্ৰথমবাৰ লগ পাওঁতে তই আগত মোক গান গোৱাইছোঁ ন এনেকৈ সুধিছিলে বোলো দাদা আগত গান গোৱাইছোঁ এনেকুৱাখিনিও খবৰ তেওঁ খবৰ আহে আৰু কুসুম কৈলাশে যেতিয়া সেইখিনি সময়ত যেতিয়া আহিছিলে প্ৰথমবাৰ জুবিন গাৰ্গক গীত গোৱাইছিলে বা নিজেও গীত গাইছিলে তাৰপাছত যেতিয়া আকৌ ঘূৰি গুচি গ'ল মৰাণলৈ তেতিয়া কুসুম কৈলাশে ভাবিছিল নে আকৌ এনেকুৱা এটা সময় আহিব যে কুসুম কৈলাশক অসমৰ ৰাইজে চিনি পাব বা তেওঁ এজন কণ্ঠশিল্পী হিচাপে অসমৰ ৰাইজৰ মাজলৈ তেওঁ এনেদৰে জনপ্ৰিয়তা অৰ্জন কৰি আগুৱাই যাব ভাবিছিল নে সেইখিনি সময়ত যেতিয়া ঘূৰি যোৱা হৈছিল ঘূৰি গ'লো মানে শেষেই মোৰ মানে মই যিখিনি ভাবি ইয়ালৈ আহিছিলোঁ গুৱাহাটীলৈ সেইখিনি নোহোৱাৰ কাৰণেতো ঘৰলৈ ঘূৰি ঘূৰি গৈছোঁ আৰু অলৰেডি মই শেষ বুলি মই নিজক ভাবিয়ে ল'লোঁ মই 2004ৰ পৰা 11-12লৈকে মই একেৰাহে গাঁৱৰ ঘৰে ঘৰে খেতি কৰিছোঁ মই হাল বাই ফুৰিছোঁ ঘৰে ঘৰে খেতি কৰিছোঁ চাউলৰ বেপাৰ কৰোঁ এনেকৈ তেতিয়া আমাৰ ভাইটি নীলহেঁতি আহিলে গান গাবলৈ মই মানে গান বিচৰা হ'ল সেই তেনেকৈ মানে হাল চাল পাই থাকোঁতে লিখা গানবিলাক তাক লাহে লাহে এটা দুটাকৈ দিবলৈ ধৰিলোঁ আৰু মৰাণত এটা পৰিৱেশ গঢ় লৈ উঠিলে ষ্টুডিঅ' ফিউজন বুলি ষ্টুডিঅ'টো হ'ল আমি মাধৱদাকে আদি কৰি গোটেইকাল আমি তাত লাহে লাহে গানৰ সংগীতৰ চৰ্চা সংগীতৰ আড্ডা স্থলী এটা হ'ল চ' মইতো আহিবলৈ মন নাযায় মই এনেই টাইম পাছ কৰিবলৈ অহা হ'লোঁ মানে কাৰণ মই নোৱাৰোঁগৈ বুলি মই ভাবি ল'লোঁ কিন্তু মোৰ তথাপিও মনত এটা ধাৰণা আছে যে মই লাষ্ট এটা গান কিন্তু কৰিম মই কি হ'ব মই নাজানো গালি খালোঁ খাম গালি খাম ফাং যি হ'ব লাষ্ট গান এটা কৰিম গানটো মই মানে বহুদিনৰ পৰা মনত মই পুহি আছোঁ যে গান এটা কৰিম কিন্তু এটাই গান কৰিম আৰু জীৱনত আৰু নকৰোঁ ফ্লপ মাৰিলেও মাৰিম মোক কোনো মানে ভাল ভালো পাব নেপালেও নাই মতলব নাই মই মুঠতে আৰু সেই দিনাখনিৰ পৰা মই গানৰ লাইনত নাথাকোঁ ওলাই সেইটো গীতে ডিস্কো ভন্দি আছিলে নেকি সেইটো 2013-14-15 এনেকুৱা এইকেইটা দিনত মানে এইকেই বৰ্ষত মানে এই পৰিকল্পনাখিনি চলি আছে তাৰমানে এনেকুৱা কৰিম এটাই কৰিম আৰু কৰিলে ভাল পালে পাব নেপালে নেপাব গানটো কৰি মাধৱকাই শুনাইছোঁ মই প্ৰথম সেইটো গান কি হ'ব ক আৰু সেইটো গীতে আচলতে আপোনাৰ টাৰ্ণিং পইণ্ট বুলি ক'ব পাৰি আপোনাৰ যি সংগীতৰ যাত্ৰা আপুনি মানি লয়নে তেনেকৈ কথাটো মানি লওঁ আৰু বহুতে বেয়াও পাইছিলে আৰু মই কিন্তু সমালোচনা সাংঘাতিক হৈছিলে সাংঘাতিক মানে কি মই মানে সাংঘাতিক ধৰণে মানসিকভাৱে মই মানে ষ্ট্ৰেছ পাইছোঁ এই গানকেইটা এই দুবছৰ 16 চন আৰু 17 চনটোত কিন্তু তাৰ পাছতে কিন্তু মানুহে আদৰিও ল'লে সেই ধাৰাটো 17 চনতহে ৰাইজৰ পৰা মানে লাহে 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 কমেণ্টবিলাক অকণমান ভাল হৈছে 17 চনতে প্ৰথম মানে 16 চনটোতো মই অকল গালি খাই থাকোঁতে গ'ল মই ৰাতিপুৱা মোবাইলটো খুলিলে মানে ৰাতিপুৱা কুকুৰ মেকুৰী এনেকুৱা মেছেজ আহে বহুত বেয়া বেয়া মেছেজ আহে গোটেই কেতিয়াবা ফোন কৰে ভাল ইম্পৰ্টেণ্ট ফোন এটা আহিছে বুলি ধৰিব আৰু তোমাক গালি দিব এনেকুৱা ধৰণৰ মানে বহুত মেণ্টেল মই টৰ্চাৰ পালোঁ মই আৰু মই ভবা নাছিলোঁ আচলতে গান গালে মানুহে ভাল পালে ধাৰাটো সাংঘাতিকভাৱে সলনি হৈ গৈছিলে সেই গীতটোত অসমৰ সংগীত জগতত তাৰ আগতে কিন্তু তেনেকুৱা ধৰণৰ গীত নাছিলে গতিকে মানুহে পটককৈ নতুন বস্তু এটা ল'বলৈও কেতিয়াবা অকণমান অসুবিধাত পৰে আচলতে দুমোজাত পৰে এইটো বস্তুটো গ্ৰহণ কৰিলে ভাল হ'ব নে নকৰিলে ভাল হ'ব কিন্তু শেষত ৰাইজে বুজি পালে যে নতুন ধাৰা এটা হৈছে তাৰপিছত বহুতকেইটা তেনেকুৱা গানো হৈছে হয় হয় দুবছৰটো গালিয়ে খাই থাকিলোঁ দুবছৰ দুবছৰ পিছত লাহে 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 বাৰু মানুহে ৰাইজে বুজি পালে বুজি পোৱাৰ পিছত লাহে লাহে গালি নপৰা হ'ল লাহে লাহে আৰু অকল মই আচলতে সেই একেধৰণৰ গান গাই থকা নাই মই আজি ডেটত মই টোকাৰী গীত গাইছোঁ চাহবাগানীয়া আমাৰ বাগানৰ গীতো গাইছোঁ ভক্তিমূলক গীতো গাইছোঁ আজি ডেটত মই অকল মানে সেই একেধৰণৰ গান গাই থকা নাই তাৰমানে অনাগত দিনত আৰু পৰিকল্পনা আছে বেলেগ বেলেগ ধৰণৰ আৰু গান গাম
আপনার লগত আর বহুকেইটা প্রসঙ্গ আছে আপনার আপনার আপনি লিখা গীতেরে নীলাকাশয়ে যেখানে জনপ্রিয়তা বহুখিনি অর্জন করেছিল নীলাকাশর নিশ্চিতভাবে একটা মানে অদ্বিতীয় কণ্ঠর অধিকারী বুলিয়ে কব লাগিব বিহু গীতের ক্ষেত্রে খুব ভাল গীত গায় কিন্তু তার পাছতো আপনার বহুকেইটা মানে গীতে আপনি লিখা বহুকেইটা গীতে কিন্তু তখেতর জনপ্রিয়তাটো আরো অকণমান কি বলি কম এটা জনপ্রিয়তাটো আরো অকণ বৃদ্ধি করাইছিল আপনার লিরিক্স আপনি লিখা গীতেরে হয় সেই প্রসঙ্গত আপনি কি কব সেই প্রসঙ্গত প্রথম কথা কব লাগিব নীল আকাশ এজন খুব ভাল সিঙ্গার তার ভয়েসটো মানে কি কব লাগিব এইটো মানে যিকোনো গানৰ লগত এইটো মানে যিকোনো গান গালে মিলি পৰে মিলি পৰা এইটো কি কব লাগিব ইংলিছত কি বুলি কয় ভার্সেটাইল নে কি কয় হয় ভার্সেটাইল সিঙ্গার অ ভার্সেটাইল সিঙ্গার হয় ইংলিছত ইংলিছত নহয় ইংলিছত মানে হয় তো মানে সি খুব ভাল সিঙ্গার হয় আৰু ইমান দিনে নীল আৰু বহুত যদি কোভিড নহলহেঁতেন হয় হয়তো নীল আকাশ এতিয়া বলিউডত গান গাই থাকিলেহেঁতেন হয় কোভিডে গোটেই নকশাটো গোটেই বদলি কৰি দিলে বদলি কৰি দিলে কোভিড নোহোৱাহেঁতেন কুসুম কৈলাশো এটা বেলেগ এটা পৰ্যায়ত কাম কৰি থাকিলহেঁতেন নিশ্চয় কুসুমদা সেইখিনি কথা পাতিম আমি মাধৱদাও যিহেতু আছে তেখেতৰ সৈতে কিছু কথা পাতি লওঁ মাধৱদা সংগীতৰ জগতখনলৈ কেনেকৈ অহা হৈছিলে মানে আপুনি কেতিয়াৰ পৰা এই পৰিকল্পনা কৰিলে যে এজন কণ্ঠশিল্পী হ'ব বুলি আপুনি মানে ঘৰত এটা পৰিৱেশ আছিলে আমাৰ ঘৰত হয় আমি জন্ম হৈয়ে হাৰমনিয়াম তবলা দেখিছোঁ মই হয় আমাৰ বাইদেউহঁতো মানে গানৰ লগত জড়িত আছিলে হয় তো মই ক্লাছ ছিক্স ছেভেনমানৰ পৰা মই গানটো গাইছোঁ অলপ চলপকৈ হয় স্কুল কলেজত তেনেকে প্রতিযোগিতা বিলাকত ভাগ লোৱা হৈছিল গাইছো তাৰপিছত লাহেকে মানে ইনে কবলে গলে ৰঞ্জিত দা হক ৰখানন্দ গগৈ হক তেওঁলোক আমাৰ ঘৰৰ ওচৰ মানুহ হয় ৰঞ্জিত দাই হক বা ৰখানন্দ গগৈয়ে হক তেতিয়া মানে হাৰমনিয়ামখন লৈ তবলাজু লৈ গীটাৰখন লৈ গান গোৱা দিনৰ কথা মই কৈ আছো মইতো তেওঁলোকক দুজনক দেখিয়ে গান গাই থকা নিচিনাকৈ গান গালোঁ আৰু তেনেকৈ পৰ্যায়ক্ৰমে প্ৰথমটো গীত যিটো ৰেকৰ্ডিং হৈছিলে আপোনাৰ বাণীবদ্ধ হোৱা প্ৰথমটো গীত সেইটো কেতিয়া আৰু কেনেকৈ হৈছিলে পৰিকল্পনা সেইটো 2012 নে 2011 এনেকুৱা আছিলে মই লুইট চাপৰি কাংকান নামৰ এখন প্ৰথমে মই গানটো বনাইছিলোঁ উজ্জ্বল আৰামক মিউজিক কৰিবলৈ দিছিলোঁ তাৰপিছত প্ৰডিউচাৰ এজন আহিলে এইটো মই VCD বনাম মুনীন বৰা স্ক্ৰিপ্ট কৰিবলৈ দিলে এনেকৈ কৰি মেলি এখন ভাল ভিডিঅ' ছবি হ'ল মোৰ গানটো মানুহে খুব মৰম দিলে লুইট ছবি কাংকান বুলি এলবাম আছিলে তাৰপৰা ষ্টাৰ্ট হ'ল গান গাবলৈ মানুহে মাতিলে গান মই খালি এইটো ভবা নাছিলোঁ যে গান গাম যে মোক কোনোবাই গান গাবলৈ মাতিব চাগে কুসুমেও সেইটো ভবা নাছিলে নেকি মই কাৰণ আমি দুটা একে সৰু গান গাওঁ বেলেগ কথা একো নাই গান ভাল লাগে গান গাই যোৱা কিন্তু তাৰ পাছত তেনেকে ভবাটো কেতিয়াও হোৱা নাছিল চাগে যে এনেকে এজন গান গাবলৈ মাতিব গায়ক হ'মগে বুলি এইটো গায়ক হ'ম বুলি ভাবিছিলোঁ গান গালে গায়ক হৈ যায়তো হয় তো এনেকৈ যে কোনোবাই গান গাবলৈ আমাক মাতিব বহাগৰ বা হওক ৰাভা দিৱস জ্যোতি দিৱস বা এনেকুৱা বিহু অনুষ্ঠানত গান গাবলৈ মাতিব বুলি মই একদম ভবা নাছিলোঁ কাৰণ সেইটো সময়ত তাৰমানে কি চাইকেল কেৰিয়াৰ তুলি এতিয়া কোনোবাই পাইছে নাপাইছে নাজানো চাইকেলৰ পিছফালে হাৰমনিয়াম বান্ধি গীটাৰখন পিঠিত লৈ সেইটো দিনৰ কথা কৈ আছোঁ মই আচলতে এই সংগ্ৰামখিনি লাগিব নহয় জানো আপোনালোকে কি কয় মই দুইজনকে বৰ্তমান সময়ত এতিয়া দেখিবলৈ পোৱা গৈছে যে বস্তুবিলাক প্ৰতিটো ক্ষেত্ৰতে সেয়া মই গান বুলি কোৱা নাই যিকোনো ক্ষেত্ৰত অতি সুলভ হোৱা যেন এটা পৰিৱেশ হৈছে মন গ'লে কৰি দিব পৰা মন গ'লে মই গান গাওঁ গাই দিলোঁ কিবা এটা লিখিলোঁ মন গ'ল মই অভিনয় কৰোঁ কৰি দিলোঁ কিবা এটা বা এই ক্ষেত্ৰত ছ'চিয়েল মিডিয়া ডিজিটেল মিডিয়াতেও কিছু প্ৰভাৱ পেলাইছে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব এজন কণ্ঠশিল্পী হ'বলৈ আচলতে সাধনাটো কিমান প্ৰয়োজন এইটো কেনেধৰণে সাধনা কৰিলে আচলতে এজন কণ্ঠশিল্পী বা জনপ্ৰিয়তা এইখিনি বস্তু পাব পাৰি মেইন কথা হ'ল সাধনাটোতো বহুত বেছি প্ৰয়োজন হয় আমি এজন শিল্পী হ'বগৈ পৰা নাইতো এতিয়ালৈকে আমি মই নাভাবোঁৱে নিজক এজন শিল্পী বুলি যদিও শিল্প সাধনা কৰি থকা লোকসকলকে শিল্পী বুলি কয় কাৰণে আমাক কয় আৰু ৰাইজে কিন্তু নিজকে আমি মানে মানে শিল্পী বুলি এতিয়ালৈকে ভাবিব পৰা নাই মই নিজক তথাপিও আচলতে সাধনাটো বহুত বেছি প্ৰয়োজন আৰু আজিকালি এতিয়া যেতিয়া আপুনি অলপ আগত ক'লে ডিজিটেল প্লেটফৰ্ম যিখন মানে এতিয়া যিটো আমাৰ ডিজিটেল
এতিয়া হোক যিকোনো গান এটা একে ৰাতি ভিতৰতে গোটেই পৃথিৱীখনলৈ বিচৰিত কৰি দিব পাৰে। ঠিক তেনেধৰণে এইটো এটা খুব সহজ প্ৰক্ৰিয়া হৈ উঠা নাই জানো। আজি যদি আপুনি গান এটা ৰিলিজ দিয়ে হয়তো গানটো যদি ভাল হয় একে ৰাতিৰ ভিতৰতে সি গোটেই পৃথিৱীয়ে পাব। সেই প্ৰক্ৰিয়াটো আজিৰ পৰা ধৰক 20 বছৰ আগত নাছিলে, সেইটো সময়ত নাছিলে, দেখা গম পাইছেনে? সেই সময়ত বহুত বেলেগ ধৰণৰ প্ৰব্লেম আছিলে আৰু সেই সময়ত সেই অনুপাতে বহুত কষ্টও কৰিছিলে তেওঁলোকে, সাধনা বহুত সাধনা। তাৰমানে আজিৰ ডেটত এটা বস্তু স্পষ্ট, আপুনি প্ৰকৃততে যদি সাধনা কৰিছে, প্ৰকৃততে আপুনি যদি ভাল এজন ছিংগাৰ, আপোনাক এদিন আপোনাক চিনি পাবলৈ বৰ বিশেষ সময়ৰ প্ৰয়োজন নাই। কিন্তু আজিৰ পৰা 20 বছৰ আগত আপুনি যদি ভাল সাধনাও কৰিছিলে, আপুনি যদি ভাল গানো গাইছিলে, কিন্তু তাত বহুত ধৰণৰ প্ৰব্লেম আছিলে। মানে ৰাইজৰ মাজলৈ আপোনাৰ হয়তো গানটোকে নাযাব, হয়তো বহুত ভাল গোৱা মানুহ তেনেকৈ মানুহ বহুত বহুত বেলেগ ধৰণৰ প্ৰব্লেম আছিলে। মানে কি সেইটো সময়ত 7টা 8টা গান আছিলেতো, 8টা এলবাম 8টা গান, এইটো আজিৰ ডেটত এটা গান লাগে, পইচাটো ৰেডি হয়। কিন্তু বাকী আকৌ সেই আপোনাৰ পিছফালে 7টা থাকিলে নহয়, 7টা কাৰণে বহুত দিন কষ্ট কৰোঁতে আপোনাৰ কি বুলি কয় বয়সেই গুচি যায়গে, এতিয়া মাত্ৰ এটা গান বনাব। ঘৰে ঘৰে আজিকালি মিউজিক ডাইৰেক্টৰ হ'ল, ঘৰে ঘৰে আমাৰ মানত 80 জনমান ছিংগাৰ আছে যদি হিচাপ কৰোঁ, মই আপোনাৰ সৰুৰ পৰা ডাঙৰলৈকে আপোনাৰ মিউজিক ডাইৰেক্টৰ আমাৰ গোটেই অঞ্চলটোত আপুনি হিচাপ কৰি গণতি কৰি শেষ কৰিব নোৱাৰে। সেইটো সময়ত খালি আমি আহিলে অকল আছে ইয়াতহে আছে, ইয়ালৈ আহিব লাগে, গুৱাহাটীলৈ আহিব লাগে, গুৱাহাটী আহিব লাগে। এতিয়াতো প্ৰতিটো শিৱসাগৰত এসোপামান আছে, যোৰহাটত এসোপামান আছে, চবতে আছে। কিন্তু ডিজিটেলি ইম্প্ৰভাইজ নোহোৱা হ'লে আজিৰ ডেটত মাধৱ ৰঞ্জন গগৈ মাধৱ ৰঞ্জন নহয়, কুসুম কৈলাশ কুসুম কৈলাশ নহয়। গতিকে কৃতিত্ব আপোনালোকে দিব খুজিছে, মই দিব খুজিছিলোঁ। কেলে কৈছোঁ, ডিজিটেলি যেতিয়া একেবাৰে সহজ হৈ গ'ল, তাৰপিছতহে আমি গোৱা গানবিলাকৰ মানদণ্ড মৰমখিনি ৰাইজৰ পৰা পাইছোঁ আমি। তাৰ এটা এনেকুৱা বহু গান পচি গ'ল, আচলতে ৰিজাল্টবিলাক খুব ফাষ্ট, ভাল কাম কৰিছে লগে লগে। আগতে সেই বস্তুটো অকণমান দেৰি হৈছে। আৰু কুসুম দা মাধৱ দা দুইজনকে আৰু এটা কথা, প্ৰসংগটো একেটাই, মৰাণ আৰু উজ্জ্বল আৰং, মৰাণ ঠাইখনত উজ্জ্বল আৰঙে যিধৰণে সংগীত কৰিছে, বহুকেইটা জনপ্ৰিয় গীত তেওঁ ইতিমধ্যে দিছে। তেখেতৰ নামটো এতিয়া অসমৰ সংগীত ভাল পোৱা প্ৰতিজন মানুহেই জানে, চিনি পায়। গতিকে এই মৰাণৰ পৰা যে সংগীত এটা মানে নতুনকে এটা ধাৰাৰ সৃষ্টি কৰি উলিয়াই নিছে, এই ক্ষেত্ৰত উজ্জ্বল আৰঙৰ ভূমিকাটো আপোনালোকৰ জীৱনতে হওক বা এইখিনি ক্ষেত্ৰত কি ক'ব আপোনালোকে? প্ৰথম কথা, আমি একচুৱেলি সংগীতৰ গোটেই মানে মৰাণৰ পৰা আমি পৰিকল্পনা কৰা সংগীতৰ গোটেই বেষ্টনীটো আমি আগৰচোৱা ইমান মানে বেলেগ ধৰণে কৰিব পাৰিম বুলি ভবা নাছিল। আৰু সেই সময়ত মানে সিও বম্বেত আছিলে উজ্জ্বল, সি যেতিয়া ঘূৰি আহিলে, ঘূৰি আহিলত আমি বহুত কিছুমান নজনা কথা, নতুন কথা আমি অকণমান গম পালোঁ, আৰু টেকনিকেলি আমি অকণমান আপগ্ৰেড হ'লোঁ। আৰু সি যথেষ্টখিনি আমাৰ মৰাণৰ পৰা আৰম্ভ হোৱা সংগীতৰ যি আমাৰ এটা সৰু ৰাস্তা, যোনটো ৰাস্তাত আমি বহুকেইজন শিল্পীয়ে অহা যোৱা কৰি আছোঁ, সেই ৰাস্তাটোত যথেষ্ট সি মানে শিলগুটি পিচ দিছে, সি ৰুলাৰ চলাইছে, আৰু সি যথেষ্ট আমি এক্সামত তাৰ এক্সামটোত পাছ কৰিবলৈ আমাৰ বহুত টাইম লাগে। এইটো গানটো আপুনি কি গাইছে আপোনাৰ এইটোৱে শুদ্ধ হৈছে, পচন্দেই নহয়। আৰু তাৰ এক্সামটোত আমি পাছ কৰি পানি যিকেইটা পাছ হৈছে সেইকেইটা ৰাইজে, অসমৰ ৰাইজে ভাল পাইছে, আৰু যোনকেইটা পাছ কৰা নকৰাকৈ গৈছে সেইকেইটা অসমৰ ৰাইজে আজিও মানে ভাল লাগে, যথেষ্ট চেপি ধৰে। আৰু মৰাণৰ গোটেই বস্তুখিনিত তেওঁৰ ভূমিকা আছে, আৰু ভৰত শইকীয়াৰ ভূমিকা আছে, ৰাজীৱ শৰ্মাৰ ভূমিকা আছে, তেখেতলোকে গোটেই মৰাণৰ গোটেই সাংস্কৃতিক পৰিৱেশটো এনেকৈ ধৰি ৰাখিছে তেখেতলোকে। বাকীবিলাক আমিবিলাক কলা কৌশলী বাৰু, আমিবিলাকে বিভিন্ন সময়ত বিভিন্নজনক কি কি কৰিছোঁ সেইটো বেলেগ ধৰণৰ কথা, কিন্তু একনিষ্ঠাভাৱে লাগি তেখেতলোকে ধৰি ৰাখিছে পৰিৱেশ এটা। নীল আকাশৰ প্ৰসংগটো পুনৰবাৰ আহিছে, আপোনাৰ চাগে খুব ঘনিষ্ঠ তেখেত, ঘনিষ্ঠ ভাইটিৰ দৰে আপোনাৰ ভাইটি, গতিকে
নীল আকাশৰ হতে আৰু কিবা নতুন কাম আপোনাৰ হৈছে নেকি? মাজতেতো আমি বিহু মঞ্চত দুইজনক লগতে দেখিছিলোঁ, তাৰপাছত আমি নেদেখা হ'লোঁ। এতিয়াই মই কৈ নিদিওঁ মানে কি কৰিম, কৈ নিদিওঁ, কিবা এটা কৰি আছোঁ। মানে কি, বিগত এই কোভিডৰ পিছৰ পৰা সিয়ে মই গোৱা বা সিয়ে মই একেলগে পৰিকল্পনা কৰা গান বৰ বিশেষ ওলোৱা নাই। এতিয়া অনাগত দিনত হয়তো পাব। আসলে জুটি জুটিটো খুব ভাল পাইছিলে অসমৰ ৰাইজে আৰু খুব চমুকে। আমাৰ যিহেতু সময় বৰ দীঘলে আমি নকৰোঁ, চমুকে আৰু একদম সংক্ষেপে মই কেইটামান প্ৰশ্ন সুধিম, আপোনালোকে উত্তৰ দিব। কুসুম কৈলাশ যদি উভতি তেওঁতো গৈছিলে ফেইলাৰ বুলি নিজকে ভাবি বা মোৰ সংগীত নহ'ল বুলি ভাবি, যদি সংগীত শিল্পী নহ'লহেঁতেন কুসুম কৈলাশ কি হ'লহেঁতেন? তেতিয়া মই প্ৰথম কথা হ'ল খেতিয়ক এজন, খেতিয়কটো হ'মেই প্ৰথম কথা। দ্বিতীয়তে মোৰ কেতিয়াবা মনটোৰ চিন্তা হৈ থাকে, কেতিয়াবা মই এজন ভাল খেলুৱৈ হ'বলৈ মোৰ ইচ্ছা গৈ থাকে, কিন্তু হ'ব নাই পৰা আজিলৈকে। কিন্তু সেইটো ইচ্ছা শক্তিটো ভাল, মানে এতিয়া ভেটাৰ্ণ প্লেয়াৰ এটা হ'বলৈ মোৰ মনত মানে কেতিয়াবা কুটকুটাই থাকে। এক নম্বৰতে মই খেতিয়ক হ'ম, দুই নম্বৰতে কিন্তু মই ভেটাৰ্ণ প্লেয়াৰ এটা, মানে এই আজিকালি ভেটাৰ্ণ প্লেয়াৰ খেল হয়তো। কুসুম কৈলাশে কোনজন সংগীত শিল্পী বা কোনজন কণ্ঠশিল্পী দেখি পিনি আইডল হিচাপে লৈ তেওঁ ভাবিছিলে যে ময়ো এদিন এনেকৈ গান গাম, মই কণ্ঠশিল্পী হ'ম? অসমত চালে মানে অসমৰ ক্ষেত্ৰত চালে জুবিন দাকে আমি নৱপ্ৰজন্মই গোটেইখিনিয়ে ভাল পাওঁ, জুবিন দাকে প্ৰথম বুলি আমি ভাবি ল'ব লাগিব অসমত। আৰু বাহিৰত গ'লে মানে বহুকেইজন শিল্পী আছে, এজন বুলি কৈ দিব নোৱাৰি। আৰু মই যদি সুধোঁ কুসুম কৈলাশে কিহত বেছি গুৰুত্ব দিয়ে, শব্দ নে সুৰ, লিৰিক্স নে মানে সুৰ, কোনটো কুসুম কৈলাশে হয়তো শব্দ সুৰ? একচুৱেলি দুইটাতে গুৰুত্ব দিবলগীয়া কথা, সুৰতো গুৰুত্ব দিব লাগিব, শব্দটো গুৰুত্ব দিব লাগিব। আৰু গোটেইকেইটা বস্তু 100 মানে গোটেই পাৰ্চেণ্টেজ হিচাপে এজন মানুহে কেতিয়া গান এটা ভাল পাব, যেতিয়া সংগীত ব্যৱস্থাপনাটো আপোনাৰ মানে 50 ওপৰত যাব লাগিব, 70-80 চলি থাকিব লাগিব, শব্দৰ গাঁথনিটো আপোনাৰ 70-80 চলি থাকিব লাগিব, আৰু সুৰৰ গাঁথনিটো আপোনাৰ 70-80 চলি থাকিব লাগিব। যদি সুৰৰ গাঁথনিটো যদি 40 চলে তেতিয়াও আপোনাৰ মাইনাছ পইণ্ট আহিব, সেই কথাটো সেইটো তাৰমানে চব 70-74 যাব লাগিব, তেতিয়াহে এটা গান মানুহে অনায়াসে ভাল পাই পেলাব। একেখিনি প্ৰশ্ন মাধৱদালেও থাকিব, আপুনি কি হ'লহেঁতেন যদি আপুনি কণ্ঠশিল্পী নহ'লহেঁতেন? মানে সেইটো কি হ'লোহেঁতেন বুলি সুধিলে অলপ দিগদাৰ হয়, কিন্তু প্ৰথম কথা হ'ল কি, আমি গাঁৱত ডাঙৰ হোৱা ল'ৰা, গাঁৱততো আমাৰ খেতিপথাৰ আছে, খেতিটো কৰিছোঁ আপোনাৰ। তাৰপিছত মোৰ মানে চাহ বাগান আছে, আধাৰুৱা হৈ আছে, এতিয়া অলপ চলপ আছে আৰু ৰুবলগীয়া বহুত জেগা আছিলে। গান নোগোৱা হ'লে হয়তো চাহ বাগানত লগত মানে মোৰ ব্যৱসায়টো তাত হৈ গ'লহেঁতেন, বা এতিয়া গানটো গাই আছোঁ, মোটামুটি গাই আছোঁ, বাগানো চলি আছে। মোৰ ব্ৰইলাৰ ফাৰ্ম আছিলে আপোনাৰ, মই প্ৰায় 5,000 ফাৰ্ম আছিলে মোক, তাৰপিছত গাহৰি ছাগলী চব আছিলে এইবিলাক। দ্বিতীয়টো প্ৰশ্ন উত্তৰ আপুনি কি দিব বিচাৰিব? দ্বিতীয়টো কোনটো প্ৰশ্ন আছিলে, কোনজন শিল্পী আপুনি দেখি পিনি ভাবিছিলে যে মই কণ্ঠশিল্পী হ'ম? শিল্পী বুলি ক'বলৈ গ'লে গানটো শিকিছোঁ মইতো শুভেন হাজৰিকাদেৱৰ গান খুব শুনিছিলোঁ এটা সময়ত, জয়ন্ত হাজৰিকা গান শুনিছিলোঁ, লোহিত গগৈ গান শুনিছোঁ, তাৰপিছত আপোনাৰ জুবিন গাৰ্গৰ কথা ক'বই লাগিব। জুবিন গাৰ্গৰ গানটো যিহেতু আমি গান পিছৰ চামখিনিয়ে তাৰমানে আমি জুবিন গাৰ্গৰ পৰা শিকিছোঁ বহুত কিবা কিবি, মিউজিকেলিয়ে হওক বা গান গোৱা ষ্টাইলেই হওক বা ষ্টেজ কৰা ছিষ্টেমটোৱে হওক জুবিন গাৰ্গৰ পৰা শিকিছোঁ, তেওঁ নাম ল'বই লাগিব। আৰু শব্দ সুৰ আপুনি কোনটো অত্যাধিক গুৰুত্ব দিয়ে? লিৰিক্সটো ভাল হ'বই লাগিব, টিউন ভাল হ'বই লাগিব, ভইচ ভাল হ'ব লাগিব। আজিকালি ভইচটো কথা ইমান মানে, আগতে মানে গান গাওঁতে ভইচটো কথা আছিলে টান দিনত, এতিয়া ছিষ্টেমটো বেলেগ হ'ল, এতিয়া আপুনি ভইচটো যেনেকুৱা হওক মানে ফিলটো মেইন, ফিলটো মেইন, ফিলটোহে বিচাৰে আজিকালি মানুহে। আৰু আপোনাৰ আহিবলগীয়া নতুন গান কিবা আছে নেকি? শেহতীয়াকৈ এটা গান ৰিলিজ হৈছে, খুব ভাল, ইউটিউবতো ভাল চলিছে, ভিউজ ভাল, এইটো মইনাটো হৈ গ'ল বাৰু মোটামুটি। এতিয়া গান কৰি আছোঁ মই দুটা গান, চাওঁচোন কেতিয়া ৰিলিজ কৰিব পাৰোঁ। ঠিক আছে, কুসুম দা আপোনাৰ কিবা আহিবলগীয়া? মই গান কৰি আছোঁ প্ৰায় মডাৰ্ণ চং যোৱা বছৰে কৰি ৰিলিজ দিব নোৱাৰাকৈ পৰি আছে 2-3টামান, সেই গানবিলাক মানে এইবাৰ আকৌ ডাবিং কৰি মানে নতুনকৈ
ৰাইজৰ মাজলৈ এৰি দিম বুলি ভাবিছোঁ। আপোনাৰ বহুত গান পৰিকল্পনা আছেনে বলিউডমুখী হোৱা, বলিউডতো কাম কৰা তেনেকুৱা কিবা পৰিকল্পনা? চান্স পালেতো গান গাবলৈ মন যায়, গান মানে টাইম লাগিব বলিউডত, কাৰণ বলিউড বহুত টাফ হয়। আৰু চবতকৈ মানে আমি আমি যি ঠাইৰ পৰা আচলতে ওলাই আহি সংগীত লাইনত গৈ আছোঁ, যথেষ্ট জটিল এডোখৰ জেগাৰ পৰা ওলাই পানি আমি এই পৰ্যায় পাইছোঁহি। আচলতে ইয়াৰ পৰা আৰু এঘাত যাব লাগিব, সেই এঘাত যাবলৈ আমাৰ যথেষ্ট আমাৰ অৰ্থৰ পৰা আদি কৰি বহুত কিবাকিবি আমাৰ কথা আছে, বহুতবিলাক বস্তু গোটাব লাগিব, গোটাই পানি যাব লাগিব। আচলতে অনুষ্ঠান আমি সামৰিব লাগিব আৰু শেষত দুয়োজনৰ পৰা আমি বিচাৰিম যে নৱপ্ৰজন্মৰ যিসকল কণ্ঠশিল্পী বা যিসকলে বৰ্তমান চৰ্চা কৰি আছে, সাধনা কৰি আছে, তেওঁলোকেও অসমৰ সংগীত জগতত খোজ দিব বিচাৰে, তেওঁলোকলৈ আপোনালোক দুজনে কি পৰামৰ্শ দিব জ্যেষ্ঠ হিচাপে? মাধৱদায়কে পৰামৰ্শটো দি লওকচোন। কথা হ'ল, আজিকালি দেখা যায় যে গানৰ লিৰিক্সবোৰ পৰ্যায়ক্ৰমে মানে মানে যিটি যাতা হৈ গৈছে, লিৰিক্সটোৰ ওপৰত গুৰুত্ব দিয়ক, মানুহে ধুনীয়াকৈ গাওক, মানে তেতিয়া মানে চব ফালৰ পৰা যেতিয়া পূৰ্ণাংগ হ'ব সকলো ভাল হৈ যাব। মানুহক কিন্তু সন্মান কৰিবলৈ জানিব লাগিব, শিল্পী হ'লে মানুহক সন্মান কৰিবলৈ জানিব লাগিব। এতিয়া আমাৰ ধৰি লওক এই মঞ্চত যে খেলি মেলিবোৰ হৈ থাকে, সময়ত গৈ আমি নেপাওঁগৈ, খেলি মেলি হৈ যায়। মানে গায়ক বা শিল্পী হ'বলৈ হ'লে দায়বদ্ধতাটো কথা কৈছে, দায়বদ্ধতাটো মানে খুব ভাল হ'ব লাগিব, সন্মান কৰিব জানিব লাগিব, চাল চলন এইবোৰ চব ভাল হ'ব লাগিব। হয়, আৰু কুসুমদা আপুনি কি ক'ব? ক'বলৈতো বহুতকেইটা কথা থাকে, এতিয়া মই এটা কথা ক'ব খোজোঁ। আচলতে কিছুমান দায়বদ্ধতা থাকে মাধৱ গায়কৰ নিচিনা, সময়ত উপস্থিত হোৱা ৰাইজৰ আগত গান গাবলৈ, কাৰণ আপোনাক চাবলৈ হাজাৰজন মানুহ ৰৈ থাকিব। আৰু কিছুমান কিছুমান বস্তু এৰিব লাগে, কিছুমান বস্তু যেনে ধৰক বহুত সৰু ডাঙৰ চব মানুহে চাই থাকিব আপোনাক। নৱপ্ৰজন্মক মই ক'বলগীয়া একো নাই, সুৰাপান চুৰাপান কৰি পানি চিঞৰবাখৰ কৰি গোৱাতকৈ সুস্থ মগজে বয়োজ্যেষ্ঠজনক সন্মানো দি আৰু সৰু সৰু ল'ৰাক কণমানি শিশুসকলেও চাই থাকিব লাগে, তেখেতলোকে যাতে ভাবি ল'ব লাগে নালাগে যে যে হিলৈ এনেকৈ খাই বৈয়ে গান গায়, সেনেকৈ ভাবি ল'ব নালাগে। অলপ নতুন প্ৰজন্মৰ নতুন চিন্তা, নতুন ধাৰণা, নতুন চিন্তাৰে নৱপ্ৰজন্মই গান গাব লাগে। আৰু মোক কেতিয়াবা কেতিয়াবা প্ৰসংগ পৰা অকণমান আঁতৰি মই কথা কৈছোঁ, কেতিয়াবা কেতিয়াবা মোৰ অকণ দুখ লাগে, আমাৰ ভাষাটো কোৱা মানুহৰ সংখ্যা কম হৈ আহিছে। চ' গানেই বনাব লাগিব, সুৰেই বনাব লাগিব, সংগীতেই বনাব লাগিব, যাতে নক'লেও যাতে সুৰ শুনিয়ে যাতে ইয়াৰ মানুহৰ হৃদয়ত লাগে, হৃদয়ত লাগে যাতে। আৰু না অসমতে এনেকুৱা বহুত জেগা আছে য'ত আমাৰ ভাষাটোৰ কোনো ভেলু নাই, সেইটো এটা ডাঙৰ। সেইকাৰণে আমি এনেকুৱা ধৰণৰ নৱপ্ৰজন্মৰ ওচৰত দায়িত্ব আছে যে এনেকুৱা ধৰণৰ সুৰ কৰিম, নুশুনি কোনো নোৱাৰিবি, শুনিবলৈ বাধ্য হৈ যাব লাগিব। নহ'লে এনেকুৱা কিছুমান চেলেঞ্জ লৈ পিনে নৱপ্ৰজন্ম যদি আগবাঢ়ি যায়, সুখী হ'ম, আমি সুখী হ'ম। আমি যদি আমি যিমান দূৰলৈকে পাৰোঁ চেষ্টা কৰিম, আৰু অনাগত দিনত আমাৰ নেক্সট প্ৰজন্মইও আমাকো অকণমান যুগুটাই মেলি আমাকো টানি টানি এনেকুৱা দাদা কৰি চাওকচোন বুলি যাতে যুগুটাই। সেইটো বিচাৰি 25 বছৰ আগত কিন্তু অসমীয়া গান নুশুনিছিলে মানুহে, নুশুনিছিলে, হিন্দীও এতিয়া কিন্তু শুনে, শুনে। ধন্যবাদ, আমি অনুষ্ঠান সামৰিব লাগিব যিহেতু সময় হৈ আহিছে। শেষত দুয়োজনলৈকে আমাৰ ফালৰ পৰা শুভকামনা আছে, ভাল ভাল কাম আপোনালোক দুয়ো কৰি যাওক, অসমৰ সংগীত জগতখন আৰু বেছি সমৃদ্ধ কৰক। গতিকে দুয়োজনলৈ আমাৰ তৰফৰ পৰা শুভেচ্ছা থাকিল অনাগত দিনবোৰলৈ। প্ৰিয় দৰ্শক, সেয়া আছিল কুসুম কৈলাস আৰু মাধৱ ৰঞ্জন, দুয়োগৰাকী অতিকৈ জনপ্ৰিয় কণ্ঠশিল্পী, নতুনকৈ তেওঁলোকক আৰু পৰিচয় কৰাই দিয়াৰ প্ৰয়োজনীয়তা নিশ্চয়কৈ নাই। গতিকে এয়া আছিল আজি আমাৰ শিল্পীৰ মনৰ কথা। পুনৰবাৰ এটি নতুন খণ্ডলৈ আপোনালোকৰ মাজলৈ আহিম, চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান শিল্পীৰ মনৰ কথা। ধন্যবাদ।